পঠিয়াইটো যাব লাগিব। তাৰ কাৰণে আপুনি গুগলত আপুনি মিছন বসুন্ধৰা লিখি দি আপুনি এণ্টাৰ মাৰি দিয়ক। এণ্টাৰ মাৰি দিয়াৰ লগে লগে আপোনাৰ ফাৰ্ষ্ট যোনটো লিংক মিছন বসুন্ধৰা তাত ক্লিক কৰক। ইয়াৰ পাছত আপোনাৰ মিছন বসুন্ধৰা 2.0 হোম পেজটো অ'পেন হ'ব। ইতিমধ্যে আপোনাৰ মিছন বসুন্ধৰা অনলাইন আবেদন চলি আছে নৱেম্বৰ মাহৰ 14 তাৰিখৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট 2023 চনৰ জানুৱাৰী মাহৰ 10 তাৰিখ। আপুনি উত্তৰাধিকাৰী সূত্ৰে নামজাৰি মাটি আপোনাৰ নিজৰ নামলৈ নামজাৰি কৰিবৰ কাৰণে আপুনি তলত যাব লাগিব। ইয়াত যোনটো উত্তৰাধিকাৰী সূত্ৰে যোনটো নামজাৰি এই লিংকটোত আপুনি ক্লিক কৰিব লাগিব। ইয়াত আপোনাৰ নিৰ্দেশনাসমূহ দিয়া আছে আৰু কি কি ডকুমেণ্ট লাগিব। আপোনাৰ ডকুমেণ্টৰ ভিতৰত যদি আপোনাৰ দেউতাৰ মৃত্যুৰ প্ৰমাণপত্ৰ যদি আছে তেতিয়াহ'লে সেইখন লাগিব। 2 নম্বৰতে আপোনাৰ গাঁও প্ৰধান অথবা ৱাৰ্ড সদস্যৰ পৰা এখন আপোনাৰ প্ৰমাণপত্ৰ উলিয়াব লাগিব। আৰু 3 নম্বৰতে নামজাৰি নিবিচৰা আন নিকট তাৰ আত্মীয়ৰ সন্মতিত যদি থাকে তেতিয়া তাৰ এখন কাগজ লাগিব। ইয়াত কিন্তু আপোনালোকক আবেদন কৰিবৰ কাৰণে যোনখন লিংক দিয়া আছে সেই লিংকটো আপোনালোকে ইয়াত বিচাৰি নাপাব। তাৰ কাৰণে আপুনি বেলেগ এটা ৱেবছাইটত যাব লাগিব। সেই ৱেবছাইটটো মই আপোনালোকক লিংকটো দেখাই দিছোঁ। আপুনি অসম গভৰ্ণমেণ্টৰ যোনটো আপোনাৰ লোকসেৱা অধিকাৰৰ যোনটো ৱেবছাইট rtps.assam.gov.in সেইটো লিখি আপুনি গুগলত লিখি আপুনি এণ্টাৰ মাৰি দিব। এণ্টাৰ মাৰি দিয়াৰ লগে লগে আপোনাৰ মেইন পেজটো ওলাব। ইয়াত আপোনালোকে তলত যাব। তলত যোৱাৰ পাছত আপোনাৰ একেবাৰে শেষত এখন জাননী বোৰ্ডৰ এটা নটিচ বোৰ্ড দেখা পাব। তাত আপোনাৰ যোনটো বসুন্ধৰা সেৱা এইটো দেখা পাইছে। ইয়াত আপুনি এই লিংকটোত ক্লিক কৰক। লিংকটোত ক্লিক কৰাৰ লগে লগে নেক্সট আপোনাৰ বসুন্ধৰা যিখিনি সেৱা আছে সেই সেৱাসমূহ ইয়াত দেখা পাব। আৰু ইয়াতে গৈ আপুনি অনলাইন আবেদন কৰিব লাগিব। ইয়াত আপোনাৰ দিয়া আছে উত্তৰাধিকাৰী সূত্ৰে নামজাৰি, এই লিংকটোত গৈ আপুনি আবেদন কৰক ক্লিক কৰিব লাগিব। আৰু লগে লগে আপোনাৰ আবেদন কৰাৰ যোনটো উত্তৰাধিকাৰী সূত্ৰে নামজাৰিৰ কাৰণে যোনটো আবেদন কৰা সেই লিংকটোত অ'পেন হৈ গৈছে। ইয়াৰ নিৰ্দেশনাসমূহ আপোনালোকে চাই ল'ব আৰু প্ৰয়োজনীয়তাসমূহ কি কি লাগিব সেইখিনিও আপুনি ইয়াত চাই ল'ব পাৰিব। তাৰপিছত নেক্সট আপুনি আবেদন কৰক লিংকটোত ক্লিক কৰক। ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰ দি ফাৰ্ষ্ট আপুনি লগ ইন কৰি ল'ব লাগিব। মই মোবাইল নম্বৰটো দি লগ ইন কৰি ৰখাই দিছোঁ। তাৰপিছত নেক্সট আপুনি চেণ্ড অ'টিপি মাৰক। চেণ্ড অ'টিপি মৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা অ'টিপি গৈছে, সেই অ'টিপিটো আপুনি ইয়াত বহাই দিয়ক। তাৰপিছত ছাবমিট অ'টিপিত ক্লিক কৰক। ছাবমিট অ'টিপিত ক্লিক কৰাৰ লগে লগে আপোনাৰ নেক্সট আবেদনৰ মেইন পেজটো ইয়াত অ'পেন হৈছে। ইয়াত আপোনালোকে দেখা পাইছে উত্তৰাধিকাৰী সূত্ৰে নামজাৰি। ইয়াৰ 4টা ষ্টেপ আছে, ভূমিৰ সবিশেষ, আবেদনকাৰী বিৱৰণ, আপোনাৰ যিকেইটা নথিপত্ৰ আছে নথিপত্ৰখিনি আৰু পৰ্যালোচনা আৰু দাখিল কৰিব লাগিব। আপুনি ফাৰ্ষ্ট আপুনি জিলা চিলেক্ট কৰক, আপোনাৰ ডিষ্ট্ৰিক্টখন। তাৰপাছত ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পাছত আপোনাৰ যিটো
চারকোল অফিস হয় সেইটো সিলেক্ট কৰক। চারকোল অফিস সিলেক্ট কৰাৰ পিছত আপোনাৰ গাঁৱৰ নামটো সিলেক্ট কৰক। তাৰপিছত নেক্সট আপোনাৰ ডাক নম্বৰটো সিলেক্ট কৰক, আপোনাৰ কোনটো নম্বৰত ডাক নম্বৰ আছে সেই ডাক নম্বৰটো সিলেক্ট কৰক। ডাক নম্বৰ সিলেক্ট কৰাৰ পাছত আপোনাৰ নেক্সট বুটামত ক্লিক কৰক, পৰৱৰ্তী এইটো বুটামত ক্লিক কৰক। তাৰপাছত আপোনাৰ চিলেক্ট পটাদাৰ নেম, ইয়াত আপোনাৰ পটাদাৰ নামটো আপোনাৰ যাৰ নামত মাটিটো আছে সেই মাটিটো আপুনি ইয়াত সিলেক্ট কৰিব লাগিব। তাৰপিছত নেক্সট আবেদনকাৰী বিৱৰণ, এইটো আপুনি আবেদনকাৰী বিৱৰণত গৈ আপোনাৰ বিৱৰণটো আপুনি বৰ্তমান ডাকত আবেদনকাৰী নাম ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে নে নাই সেইটো সুধিছে, যদি হৈছে ইয়াত হয় ক্লিক কৰক, যদি নাই হোৱা নহয় নহয় ক্লিক কৰি আপোনাৰ নামটো লিখিব লাগিব। আপোনাৰ নামটো লিখক, ইংৰাজীত লিখিব লাগিব, তাৰপিছত অসমীয়াত লিখিব লাগিব, তাৰপিছত আপোনাৰ লিংগটো চিলেক্ট কৰক, অভিভাৱকৰ নামটো লিখক, দেউতাকৰ, তাৰপিছত দেউতাকৰ নামটো লিখক, জন্ম তাৰিখটো লিখক, তাৰপিছত ঠিকনাটো লিখক, তাৰপিছত মোবাইল নম্বৰটো লিখি আবেদনকাৰী সংৰক্ষণকৰণত তাৰমানে তাত নেক্সট এইটো ছেভ কৰি দিয়ক। ইয়াৰ পাছত আপুনি ছেভ কৰাৰ পাছত এইটো আপুনি আবেদনকাৰী সংৰক্ষণকৰণত ক্লিক কৰক। ইয়াত ক্লিক কৰাৰ লগে লগে আপোনাৰ আবেদনকাৰী তালিকাখন ওলাই যাব। আপোনাৰ যদি আপোনাৰ অকল ছিংগল ব্যক্তি চিলেক্ট কৰিব পাৰে তেতিয়াহ'লে এজনে হ'ব, যদি আৰু এজনতকৈ যদি বেছি মেম্বাৰ এড কৰিব বিচাৰে তেতিয়াহ'লে এড মোৰ এপ্লিকেশ্যনত গৈ আপুনি ক্লিক কৰক। ঠিক সেইদৰে আমি আগৰ যেনেদৰে পঢ়াইছিলোঁ, নেক্সট আপুনি যিমানজন মেম্বাৰ আছে আপুনি সেই মেম্বাৰজন ইয়াত এড কৰিব পাৰিব। তাৰপিছত নেক্সট বুটামত ক্লিক কৰক। নেক্সট বুটামত ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত ডকুমেণ্টকেইটা দিবলৈ আহিব, ডেথ চাৰ্টিফিকেটখন দিব লাগিব, যদি ডেথ চাৰ্টিফিকেট নাই তেতিয়াহ'লে গাঁওবুঢ়াৰ প্ৰমাণপত্ৰ উলিয়াই আপুনি সেইখন আপলোড দিব লাগিব। তাৰপিছত এন অ' চি ডকুমেণ্ট আছে যদি সেইখন দিব লাগিব, তাৰপিছত চুৱাৰিং এফিডেভিটখন আপুনি ইয়াত আপলোড কৰিব লাগিব। তাৰপাছত সেইকেইটা ডকুমেণ্ট আপলোড কৰাৰ পাছত ৰাইট চিন কৰি আপুনি পৰৱৰ্তীত ক্লিক কৰিব, মানে নেক্সট বুটামত ক্লিক কৰিব। নেক্সট বুটামত ক্লিক কৰাৰ লগে লগে আপোনাৰ আপোনাৰ অনলাইনৰ যিটো ৰিচিপ্টটো জেনেৰেট হ'ব আৰু সেই পেজটো আপুনি প্ৰিণ্ট আউট কৰি ৰাখি থ'ব, তাতে আপোনাৰ একনলেজমেণ্ট নম্বৰ থাকিব আৰু সেই নম্বৰ যোগেদি আপুনি নেক্সট আপোনাৰ এপ্লিকেশ্যনৰ প্ৰচেছটোৰ বিষয়ে জানিব পাৰিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে, ভিডিঅ'টো যদি চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব। আপুনি যদি মোৰ চেনেলটোলৈ প্ৰথম আহিছে তেতিয়াহ'লে চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।